নমস্কাৰ বৈধ কি অবৈধ কি এই শীৰ্ষ শীৰ্ষকৰ ভিতৰত আমি আন এটা আলোচনা আৰম্ভ কৰিব ওলাইছোঁ আমাৰ আজি আলোচনাৰ বিষয় হ'ল মনোনয়নকামী প্ৰাৰ্থী মনোনয়ন প্ৰাৰ্থীৰ মনোনয়নকামী প্ৰাৰ্থীৰ ভিৰ আৰু ভিৰত ভিৰত যদি কোনোবা পিছ পৰি গৈছে কোনোবাই মনোনয়ন পাইছে কোনোবাই নাই পোৱা তাকে লৈ কিছুমানৰ ক্ষোভ কিছুমানৰ টিকেট পালে খং টিকেট পালে ৰং টিকেট নাপালে খং আৰু কি হৈছে নিশাটোৰ ভিতৰতে নিশাটোৰ ভিতৰতে গম পাইছে যে যিটো দলত মই টিকেট পোৱা নাই সেই দলটো ঠিক নহয় সেই আদৰ্শ ঠিক নহয় টিকেট নাপায় আদৰ্শ সলনি হৈ বেলেগ এটা দললৈ নিশাৰ ভিতৰতে জাপ মাৰিছে আৰু সেই দলৰ টিকেটৰ কাৰণে মৰণ পণ সংগ্ৰামৰ নিচিনা কৰিছে মানে এনেকুৱা ধৰণৰ কথা আমাৰ দেৱকান্ত বৰুৱাৰ কথাষাৰ মত পৰিছে যি অৱশ্যে পিছত আমাক আমাৰো নাটকান কাটিছিল ইন্দিৰাই ইণ্ডিয়া ইণ্ডিয়াইজ ইন্দিৰা ইন্দিৰাইজ ইণ্ডিয়া ইণ্ডিয়াইজ ইন্দিৰা বুলি কৈ কিন্তু তেখেতে তেতিয়াই লাচিত বৰফোন কবিতাত লিখিছিলে যে এচেম্বলি যাৰ শেষ এচেম্বলি যাৰ মন্ত্ৰীত্ব যাৰ শেষ কল্পনা এচেম্বলিজাৰ আশা সিনো কি বুজিব সেইবিধ তোমাৰ ৰণদূৰ্মত ভাষা গতিকে সকলোৱে কিন্তু লাচিতৰ নামত শপত খায় সকলোৱে কিবা শংকৰদেৱৰ আদৰ্শৰ কথা কয় সকলোৱে চুকাফাৰ আদৰ্শৰ কথা কয় কিন্তু টিকেট নাপালে এইবিলাক সকলো সলনি হৈ যায় অৰ্থাৎ টিকেটে নিৰ্ণয় কৰে মোৰ আদৰ্শ কি হ'ব মোৰ দেশপ্ৰেম কি হ'ব দেশত এই বিষয়ে আলোচনা কৰিবলৈ আজি বিভিন্ন ঠাইত অসমৰ বিভিন্ন ঠাইত পাৰ্ট যি টিকেট পাইছে তেওঁলোকে একদম উৎফুল্লিত হৈ গৈছে যি টিকেট পোৱা নাই তেওঁলোকে খং উঠিছে দল সলাইছে আমি এই বিষয়ে আলোচনা কৰিবলৈ আমাৰ মাজলৈ মাতি আনিছোঁ কংগ্ৰেছ দলৰ মুখপাত্ৰ অভিজিত মজুমদাৰ ডাঙৰীয়া বিজেপি দলৰ মুখপাত্ৰ নবাৰণ মেধি ডাঙৰীয়া বিশিষ্ট সাংবাদিক তথা নিজাইন ডট কমৰ সম্পাদক সুশান্ত তালুকদাৰ আৰু আমাৰ লগত আছে অসম জাতীয় জাতীয় পৰিষদৰ মুখপাত্ৰ অমিতাভ বৰঠাকুৰ ডাঙৰীয়া মই প্ৰথমে অকণমান মানে বিষয়টো অঁ অকণমান সুশান্তৰ ওচৰলৈ আহিব খুজিছোঁ এইকাৰণে প্ৰথম অকণমান অকণমান আৰম্ভণি মন্তব্য এটা কৰক তাৰপিছত আমি দলবিলাকৰ ওচৰলৈ আহিম নহয় এইটো আমি প্ৰতিবাৰ নিৰ্বাচনৰ সময়তে দেখা পাওঁ টিকট দিয়া নিদিয়ালৈ যিটো কিছুমানে তেওঁলোকৰ আহত হৈ তেতিয়া দল সলনি কৰে আৰু প্ৰধানত এইটো টিকট দিয়া নিদিয়াতকৈ মানে যিটো মানে ৰাজ্যৰ শাসনভাৰ লোৱাৰ যিটো মানে ধাৰণা ধাৰণা আৰু সেইটো সপোন যিটো দেখুওৱা হয় গতিকে আৰু এইটোত আমাৰ আমি এইটো দেখিছোঁ যে এই নিৰ্বাচনত প্ৰধানত কংগ্ৰেছ আৰু বিজেপি কেন্দ্ৰিক সেই দুটাই প্ৰধান দল শাসনত শাসনভাৰ লোৱাৰ কাৰণে বিজেপিৰ শাসনা দৃশ্য হৈ আছে কংগ্ৰেছে শাসন পুনৰ তেওঁলোকৰ হাতলৈ নিব বিচাৰিছে গতিকে তেওঁলোকৰ মানে দলৰ মাজতো কৰ্মীসকলৰ মাজত যিসকল নেতা তেওঁলোকৰ মাজত এই ধৰণৰ মানে এটা আশা যোগোৱা হয় যে এইবাৰ চৰকাৰ আমাৰ হ'ব গতিকে চৰকাৰ যেতিয়া আমাৰ হ'ব তেতিয়াহ'লে আমাৰ সকলোৰে ভাল হ'ব গতিকে চবেই চৰকাৰৰ অংশীদাৰ হ'ব বিচাৰে আৰু কিন্তু টিকট দিয়া নিদিয়া বিষয়টো আজিকালি কমপ্লিটলি মানে বিশেষকৈ প্ৰধান যেতিয়া দুটা ৰাজনৈতিক দল তেওঁলোকৰ মানে হায়াৰ্ড প্ৰফেচনেল মানে এজেঞ্চি যিবিলাকে তেওঁলোকে ছাৰ্ভে কৰে কেইবাটাও ৰাউণ্ডত দলৰ কৰ্মীসকলৰ মতামত লয় গতিকে তেওঁলোকে উইনেবিলিটি এটা মেজৰ ফেক্টৰ কৰি জয় কোনে জয় যে মানে জয়লাভ কৰিব এইটো এটা আটাইতক তেওঁলোকৰ মানে প্ৰধান হয় তাৰ পাছতো দলবিলাকৰ মাজত আকৌ ক্ষমতাকেন্দ্ৰিক এটা যুঁজ প্ৰতিটো দলতে থাকে মানে প্ৰায়বোৰ দলত থাকে সাহসত থাকে বিৰোধিতো থাকে আৰু ইণ্টাৰেচনেলি অসমত মই এটাটো আৰু আচৰিত দেখা পাওঁ যে কংগ্ৰেছ দল যেতিয়া বিৰোধী থাকে তেওঁলোকৰ ক্ষমতাকেন্দ্ৰিক যুঁজখন বেছিয়ে হয় বেছিয়ে হয় নাম মই কাৰো নাম লৈ মই ক'ব খোজা নাই মানে দল হিচাপে সেইটো দেখা যায় গতিকে সেই সেই যুঁজৰ অংশীদাৰ হিচাপে তাতে মানে তলৰ মানে লোৱাৰং মিডেল ৰাং এই এই তলৰ নেতাসকলেও তেওঁলোক জড়িত হয় আৰু গতিকে যেতিয়া তেওঁলোকৰ মানে এইটো আশাটো পূৰণ নহয় গতিকে স্বাভাৱিকতে তেওঁলোকে কেম্পটো সলাই মানে আন দললৈ গৈও যদি নিৰ্বাচনত মই অংশীদাৰ হৈ মই যদি সেই ক্ষমতাৰ মানে ভাগ এটা পাওঁ নেকি সেই ধৰণৰ এটা কথা হেৰি হয় আৰু কিন্তু মই একেবাৰে এলাইনত আৰু মই শেষ কৰি দিম যে কিন্তু এনেকুৱাও নহয় যে বহুত সময়ত কি পৰৱৰ্তী সময়ত নিৰ্বাচনৰ মানে ৰিজাল্টে দেখুৱাই যেনেকৈ মহাৰাষ্ট্ৰত দুহেজাৰ ঊনৈছ চনত প্ৰায় ঊনৈছগৰাকী বিজেপিৰ ৰেবেল কেণ্ডিডেটে মানে বিদ্ৰোহী কেণ্ডিডেটে প্ৰাৰ্থীয়ে জয়লাভ কৰিছিল তেনেকৈ হাৰিয়ানাত সাতজনক জয়লাভ কৰিছিল যেনে কংগ্ৰেছ দলৰ ক্ষেত্ৰতো হৈছে বা আন দলৰ ক্ষেত্ৰতো হৈছে গতিকে একেবাৰে সদায় যে দলৰ সেই মানে পৰ্যালোচনাটো সুখ মানে শুদ্ধ সমীক্ষাটো সমীক্ষাটো শুদ্ধ গতিকে সেইটো তেওঁলোকে কেতিয়াবা বহুত সময়ত মানি ল'বলৈ টান পায় আৰু তাৰ সেইকাৰণে তেওঁলোকে দলটো সলনি কৰে গতিকে তাত আৰু নীতি আদৰ্শৰ কথা নাহে আপুনি আপকে শাসক দল আপকে শাসন ক্ষমতাত আছে খুব কঠোৰ নিয়মাৱলী আছে খুব কঠোৰ অনুশাসন আছে আপোনালোকৰ বুলি দাবী কৰে কিন্তু এইবাৰতো অনুশাসন চব দেখোন মানে গোট খাই যোৱা মানে চব উটি যোৱা যেন লাগে কাৰণ আপলোকৰ প্ৰাৰ্থী নিশাৰ ভিতৰতে নিশাৰ ভিতৰতে যেনে কংগ্ৰেছৰ আপোনালোকৰ দিছে গোলাঘাটত নিশাৰ ভিতৰতে আপোনালোকৰ পাৰ্টি পেলাই কংগ্ৰেছত মনোনয়ন বিচাৰিছে এই যে কথাবিলাক তেনে এই যে আপোনালোকে মানে আপাকৰ এজন আমাৰ আপোনালোকৰ দল থকা এজন বন্ধুৱে মোক কৈছিলে এই যে আশাকৰ্মীয়েসকল চব আশাত আহে টিকেট পাম বুলি আশাত আহে কিমানত দিওঁ আপুনি গতিকে কথাটো হ'ল এনেকুৱা যে আপোনালোকৰ দলতে এইবিলাক কিয় দেখা গৈছে এটা কঠোৰ অনুশাসন থকা দলত কিয় দেখা গৈছে এইবিলাক প্ৰথমতে ক'ৰবাত মানে তেওঁলোকক মানে বুজনিত ভুল হৈছে নেকি ক'ৰবাত আদৰ্শত ভুল হৈছে নেকি কাৰণ নিশাৰ ভিতৰতে আদৰ্শ সলাই যদি সম্পূৰ্ণ বিপৰীত আদৰ্শত গুচি যায় ত' এইটোতো আচৰিত কথা তাৰমানে টিকেটেই আদৰ্শ টিকেটেই সপ সপোন টিকেটেই বাস্তৱ সেইটোৱে কথা প্ৰথমতে মই আপোনাৰ জৰিয়তে ইচান নিজৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ দল চৰকাৰ চলি আছে শাসিত দল কেন্দ্ৰটো ৰাজ্যটো চৰকাৰ চলি আছে আৰু চৰকাৰ অহাৰ সম্পূৰ্ণ সুযোগো আছে এইবাৰ সেইকাৰণে বহুতে টিকেট বিচাৰিছে টিকেট বিচৰা লোকৰ সংখ্যাও আমাৰ তাত যথেষ্ট বেছি আৰু মানুহৰ কিছু কিছু লোকৰ উচ্চ আকাংক্ষাও যথেষ্ট বাঢ়িছে আৰু সকলোৱে ভাবিছে যদি চৰকাৰ যিহেতু আহিবই মই যদি এই শাসিত দলৰ এম এল এ বিধায়ক এজন হ'ব পাৰোঁ সকলো ব্যক্তিগত আছে সকলোৰে থাকে সেইটো মই বেয়া বুলি নকওঁ কিন্তু আমাৰ দলে যি আদৰ্শ আছে সেই আদৰ্শৰ প্ৰতি আগবাঢ়ি যোৱা দল দুই এজন লোকে দেখা যায় সাময়িক ক্ষেত্ৰত কেতিয়াবা হৈছে লোকসভাৰ ক্ষেত্ৰতো আপোনালোকে চাব যোৱা বা লোকসভা নিৰ্বাচনত আমাৰ তিনি চাৰিজনকৈ চিটিং এম পি লোকসভা দলৰ প্ৰতি বিৰুদ্ধে উঠিছে অনুষ্ঠৰ <manyan> হয় <manyan manyan> এইটো চাওক ৰঞ্জিত দাস হ'ল দলে আমাৰ আমাৰ দলত এইটো নিয়ম আছে যে দ সভাপতিয়ে অকল সিদ্ধান্ত নলয় দলে সভাপতিক কি দায়িত্ব দিছে আপোনালোকে যেনে ৰঞ্জিত কুমাৰ দাস ডেকে স্পীকাৰ আছিল স্পীকাৰৰ পৰা অধ্যক্ষৰ পৰা তেখেতক সভাপতি দায়িত্ব দিছে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰদেশৰ যোৱাবাৰো দায়িত্ব দিছে এইবাৰো দায়িত্ব দিছে এইবাৰ দলে কৈছে যে এইবাৰ সৰভোগত যোৱাবাৰ যথেষ্ট উন্নয়ন হৈছে সৰভোগ এটা আদৰ্শ হৈছে সেইকাৰণে দলেই বিচাৰে দলৰ বহু কাৰ্যকৰ্তা এনেকুৱা নহয় পাটাচাৰকুছিত বহুত দুই এজন কৰ্মীয়ে হয়তো কাৰোবাৰ ব্যাঘাত হৈছে স্বাৰ্থত তেওঁলোকে কৰিছে কিন্তু আমি যে সৰহসংখ্যক পাটচাৰ কুচিত বিধানসভিত বহু সংগঠন বহু ৰাইজ বহু দলৰ সাধাৰণ কৰ্মীয়ে সভাপতিগৰাকীক পাটচাৰ কুছিৰে বিচাৰাৰ কাৰণে দলে তেখেতক দায়িত্ব দিছে ৰাজ্যিক সভাপতিগৰাকীয়ে নিজে পাটাচাৰকুছি লৈ অহা নাই দলে যি দায়িত্ব দিছে ৰাজ্যিক সভাপতি আমাৰ মাননীয় ৰাজীৱ দাস ডাঙৰে পালন কৰিছে আৰু

মই এটা কথাই আপোনাক ক'ব বিচাৰিছোঁ যে ৰঞ্জিত দাস ডাঙৰীয়াই পলায়ন কৰি অহা নাই ৰঞ্জিত দাস ডাঙৰীয়াক দায়িত্ব দিছে পাটচাৰকুছিত দায়িত্ব দিছে আৰু কিমানখিনি মানুহে তেওঁক বিৰোধ কৰিছে বিৰোধ কৰা নাই বহুসংখ্যক সমৰ্থন কৰিছে দলৰ কৰ্মী আজি সকলোৱে ভাবিছে তাতো কোনোবা প্ৰাৰ্থী প্ৰত্যাশী আছিলে ভাবিছে চৰকাৰত আহিব মই বিধায়ক হ'ব লাগে কাৰোবাৰ স্বাৰ্থত অলপ ব্যাঘাত জন্মৰ কাৰণে এইটো হয়তো হৈছে এইটো অতি সাময়িক পাটচাৰকুছি ৰাইজে দল কৰ্মী সকলোৰে ৰঞ্জিত দাস ডাঙৰীয়াক বিচাৰিছে আৰু ৰঞ্জিত দাস ডাঙৰীয়াক দলে দায়িত্ব দিছে কাৰণে তেওঁ গৈছে তেওঁ পলায়নবাদী মনোভাৱেৰে অহা নাই তেওঁ পাটাচাৰকুছিত সৰ্বগৰ নিচিনাকৈ কৰাৰ কাৰণে পাটচাৰকুছিত লৈ তেখেত আহিছে আৰু সেইটো দলে তেখেতক দায়িত্ব দিছে বুলি মই ভাবোঁ আৰু এইবিলাক একেবাৰে সাময়িক যি কালি টিকেট ডিক্লেয়াৰ হৈছে সেইকাৰণে এইটো হৈছে চাব দুদিন আমাক সম সময় দিয়ক দেখিব সকলোৱে লগ লাগি বিজেপি শাসনত অনাৰ কাৰণে সকলোৱে লাগিব যোৱাবাৰ আপোনালোকে চাওক লোকসভাত আমাৰ সাংসদ তিনি চাৰিজন সাংসদক দিয়া নাছিলে মন্ত্ৰীক দিয়া নাছিলে আমাৰ তাৰপিছতো সাংসদকেইগৰাকী একেলগে কাম কৰিছে যোৱা লোকসভাত অন্য লোকক জয়ী কৰাই অনাত চেষ্টা কৰাইছে আমাৰ ফলাফল ভাল হৈছে আমি কেডাৰবেজ পাৰ্টি দল বহুত ডাঙৰ হৈছে চৰকাৰ অহাৰ সম্পূৰ্ণ চান্স আছে সেইকাৰণে হয়তো দুই এক প্ৰাৰ্থী প্ৰত্যাশীৰ মাজত অকণমান মনত অলপ হৈছে এইবিলাক সাময়িক আমি সেইবিলাক সকলো ঠিক কৰি ল'ম আৰু এইটো এটা সত্য কথা যে এটা দিনৰ ভিতৰতে এটা দলৰ আদৰ্শ বেয়া হৈ যাব নোৱাৰে কিছুমানে আমিতো কোৱা নাই বেয়া হৈছে ভাল হৈছে হয় হয় মানে নাপাই পেলাই বেলেগ কোনো দলতে এইটো হোৱাটো উচিত নহয় তাৰমানে তাৰমানে আদৰ্শৰ পাঠ যি দিয়া হয় মই অকল বিজেপি কোৱা নাই সকলো দলকে যি আদৰ্শৰ পাঠ দিয়া হয় যি দলৰ প্ৰতি আনুগত্য প্ৰকাশ কৰি দললৈ আহে বিভিন্ন সভাত শপত খায় সেই সেই মানে ৰাতিৰ ভিতৰতে বেলেগ এটা দললৈ যাব পাৰে সেইটোৱে কৈছে যে আদৰ্শ পাঠ সকলো দলতে দুৰ্বল মই সেইটো কৈছোঁ কংগ্ৰেছৰ অভিজিত মজুমদ্ৰ ডাঙৰীয়া আছে আপগৰ সেই একেই হৈছে আজিতো গোটেই দিনটো সুস্মিতা চেনেহ কৈয়ে আছে সুস্মিতা দেৱে গোটেই দিনটো মানে কৈ আছে তাৰপিছত ঠিক নিৰ্বাচনৰ আগে আগে সকলোৰে এটা বেলেগ এটা উপলব্ধি হয় নিৰ্বাচনৰ পিছত বা অইন সময়ত নহয় ঠিক নিৰ্বাচনৰ আগে ঠিক মনোনয়ন পৰ্ব আৰম্ভ হৈছে ইলেকশ্যনৰ এটা পৰ্যায় আৰম্ভ হৈছে সেই সময়ত একদম হঠাৎ এক ধৰণৰ উপলব্ধি হয় হঠাৎ জ্ঞান লাভ হয় বুদ্ধ কি লাভ কৰিছিলে মানে নিৰ্বা মানে নিৰ্বাণ মহ একদম নিৰ্বাণ যেন লাভ কৰিছে তেনেধৰণৰ কয় আৰু কংগ্ৰেছৰ বিভিন্ন চাবুৱাত হৈছে বিভিন্ন ঠাইত খোলা খুলি এনেকুৱা ডেমনষ্ট্ৰেশ্যন হৈছে এতিয়া আপোনালোকৰ এটা মানে ইমান বছৰীয়া পুৰণি দল আপোনাক মানে অনুশাসনত ইমান ছিদ্ৰ ইমান প্ৰাৰ্থিত্ব পৰা সেই নাপ নোপোৱাৰ লগে লগে তাৰমানে আপোনাৰ দলতো আদৰ্শৰ পাঠ বুলিবলৈ কোনো ধৰণৰ তেনেকুৱা গভীৰলৈ সোমোৱা একো বস্তু নাই ছাৰ কংগ্ৰেছ এটা বিশাল দল আজি দুশ বছৰ হ'ল কংগ্ৰেছ অনুশাসন থাকিব নোৱাৰে নহয় এইটো কথা কোৱা নাই ক'ব দিয়ক কিন্তু কংগ্রেসের যথেষ্ট অনুশাসন আছে কংগ্রেসের অনুশাসনের কারণে কংগ্রেসের যেতিয়া প্রার্থী বাছাই হয় তার একটা প্রসেস আছে আর কংগ্রেস বিজেপির নিচনা নহয় যে আমার প্রার্থী দিল্লিরপরা হব ইয়াতেই গোটে প্রক্রিয়াটা ইয়াতেই হয়ে আছে আর যোগ দি ঠাই প্রক্রিয়াটা গাটি অনুকশ্যন কমিটি ইলেকশ্যন কমিটি দহজনে ইলেকশ্যন কমিটি গোটেই মানুহ আমাৰ ইয়াত অসমত এম এলএমপি লো এটা ইলেকশন কমিটি ইলেকশন কমিটির ভিতরে আমার জিতেন্দ্র সিং ডাঙরিয়া থাকিব আরও তিনজন সেক্রেটারি থাকিব পিছত এটু ইলেকশন কমিটির পিছত এটাও যাব স্কিনিং কমিটি স্কিনিং কমিটির পিছত আমার সেন্ট্রাল ইলেকশন কমিটি কমিটি নাই নয় আচ্ছা হল কংগ্রেস জানে এবার আমার এটা আসনত মিনিমাম বিশ জন পঁচিশ জন করে নমিনেশন দিলে আরও ভাবু আর মই একদম শিওর যে কংগ্রেসের এনেকা অনুশাসন আছে নিজে কোনো একটা স্থানত প্রত্যাশী কিন্তু আমি জানু জানা ছিল আমার তাতে আমার তাতে জোনে ক্যান্ডিডেট হব আপনি যদি একই লগত কাম করিব কিও না আমার যেতিয়া ক্যান্ডিডেট সম্ভাব্য ক্যান্ডিডেট একটা কমিটির তাতে যায় মানে সম্ভাব্য ক্যান্ডিডেট যেতিয়া আমরা ফিল আপ করু তাতে যদি 10 জন থাকে 10 জনের একটা টিম লয়ে অসম বাঁচা হও গুটতে ক্যান্ডিডেট একই লগত এটা এটা জায়গা আমি প্রচারত আসু আর এবাৰ কংগ্ৰেছ দৃঢ় বিশ্বাস যুঁজিছো আৰু জিকিম আৰু কংগ্ৰেছ বিজেপি জেগা ঠিক কৰিব পৰা নাই সেই কত পৰা খেলিব প্ৰেছিডেণ্ট যেতিয়া ঠিক হয় যেতিয়া ভাবে যে মই হারিম মই কিয় বিজে এটা শাসন ভাগ দায়িত্ব থাকা সরকারের প্রেসিডেন্ট যেতিয়া তার নিজের আসনি সলনি করে তা প্রেসিডেন্ট ভাবিছে যে আমি তো টোটাল দশখন আসন পাম তার ভিতরে তার ভিতরে একটা আসন পালে না না ইন্দিরা গান্ধী গুছি গেলেও তাত বেলেগ বেলেগ টাইপের আসলে এটি এই সেন্ট্রাল ইলেকশন আমি স্টেটের ইলেকশনের কথা কই আছো যে স্টেটের ইলেকশনে এতিয়া বিজেপি প্রেসিডেন্ট জানে মই হারিম আর আপনি আপনি শিওর থাকক যে এবার ইলেকশনে বিজেপি দশ খনের থেকে এগারো খন আসন না পায় ইলেকশনের পিছত হকল রেজাল্ট যেতে উলব তো একদম জল জল কটকট হয়ে যাব ঠিক আছে কিন্তু মানে যে আপোনাততে গতে আদর্শ মানিলা তাতে কি হল না আমার এই অপশক্তির বিরুদ্ধে জুজ লব কারণে আমি নহয় না আমার ভিতর নানা কারণ হল যে আমার লগত ইআইডি আছে সিপিএফ আছে সিপিআই আছে আরও সংগ্রামী গণমুচ্চা আছে তো তাতে হয়তো কোনো কোনো ঠাক আমি আমার ছাব লাগিবো যে আমার শক্তি আমি এটা প্রধান দল তা আমার শক্তিটু প্রবল হব লাগিব আমার সুস্মিতাদেব ডাঙরিয়া রিজাইন দিয়া নাই আরও সুস্মিতাদেব ডাঙরিয়া ডাঙরিয়ানি যেটু কথা কলে সে হল যে আমার ই আই ইউডিএফের লগত যেটা আমার গোটবন্ধন হয়েছে গোটবন্ধনে এটা স্যাক্রিফাইস নীতি দুটা ফালের পরেই থাকিব লাগে এটুই আমার ক্ষোভ একে চিন্তা নকৰিব অমিতাভ বৰ্তাকৰ ডাঙৰীয়া আপোনালোক যিহেতু নতুন দল আপোনালোকৰ ইমান ক্ষোভ চবৰ মানে কথা নাই নহয় জানো নে প্ৰয়োজনতকৈ প্ৰাৰ্থী কমি আছে নেকি নহয় আপোনালোকে এনে কি বিকল্প তাৰমানে মূল দলকেইটা দেখিছে সুশান্তে কৈছে যে মূল যে ক্ষমতাৰ যি মূল দাবীদাৰ বা যি ক্ষমতা আহৰণ মানে কৰিম বুলি ভাবিছে নিৰ্বাচনৰ যোগে ভোট লাভ কৰিম বুলি ভাবিছে তাত তাতেই প্ৰাৰ্থিত্বগৰাকী ভিৰ হ'ব মানে ভাবক তেওঁলোকৰ হিচাপত ভিৰ হ'ব আমি কোনে দল কোনে শাসনত আহিব নাহিব আমি সেইটো কথা কোৱা নাই যে আপোনালোকৰ দল কি এই কংগ্ৰেছ বা বিজেপি এইসকলকে কি বেলেগ কি আদৰ্শ দাঙি ধৰিব বা মানে ৰাতাৰাত আদৰ্শ সলনি হৈ পেলাই বেলেগ দলৰ আদৰ্শ টিকেট নাপাই পেলাই বা পিছলৈ আপুনি কি ধৰণৰ সংস্কৃতি গঢ়ি তুলিছে আপোনালোকৰ মাজত ধন্যবাদ আৰু এই ধৰণৰ সংস্কৃতিক আপুনি কি কয় এই যে এইবিলাক চলি আছে অসমৰ মানুহৰ প্ৰতিক্ৰিয়া কি আপোনাৰ মতে ধন্যবাদ প্ৰথমতে মই আপোনাক ধন্যবাদ দিয়া দিব লাগিব কাৰণ আজি এটা গুৰুত্বপূৰ্ণ বিষয় আপুনি আলোচনা মজিয়ালৈ লৈ অহাৰ কাৰণে চাওক এইটো যিটো এটা কালচাৰ গঢ় গঢ়ি উঠিছে এইটো এটা মই অপ সংস্কৃতি বুলিয়ে ক'ম দেশৰ কাৰণে ৰাইজৰ কাৰণে এইটো অতি ক্ষতিকাৰক আপুনি মোক সুধিছে আমি ভৱিষ্যতলৈ এনেকুৱা কিবা সংস্কৃতি আমার মজু দলতো হব মই মানে সম্পূর্ণভাবে আপনার দৃঢ়ভাবে কোপ এনেকুৱা সংস্কৃতি আমার দলত গড়ি নুঠে কারণ আমার দল গঠন হয়েছে একটা আঞ্চলিকতাবাদী চিন্তাধারাই গঠিত হয়েছে আর ইয়ার প্রথমে কথা এটা যোগ দিচ্ছ আঞ্চলিকতাবাদী চিন্তাধারাতোলনের মাজে অহা দলতো কিন্তু এইবিলাক যে রাতারাত তেরোজন মন্ত্রী প্রফুল্ল মহন্ত কেবিনেটৰ পৰা উলিয়াইছে ভিগু ফুকন প্ৰফুল্ল মহন্তৰ এইটো বিশ্বাস খুব ডাঙৰ ৰণ আছিলে পিছলৈ ভিগু ফুকন প্ৰফুল্ল মহন্ত বৃন্দাবন গোস্বামী দল এইবিলাক লৈ পেলাই ঊনৈছশ নব্বৈ ন নব্বৈ নিৰ্বাচনৰ পিছত ভাগিয়ে গৈছিলে তাৰপিছত মত আছে আঞ্চলিকতাবাদী চিন্তা আপোনাৰ এইটো উদ্দেশ্যনাতনে ক'ত হৈছিলে বৃন্দাবন গোস্বামী জাষ্ট তেওঁৰ মানে প্ৰহা প্ৰহৃত হ'বলৈ বাকী তেনেকুৱা ধৰণৰ অৱস্থা পাইছিলে গতিকে এইবিলাক তাতো আছে ক্ষমতাৰ আগতে ক্ষমতা পোৱাৰ আগতে আপুনি মানে ক'ব নোৱাৰে যিভাত যেতিয়া ক্ষমতাৰ মিঠাখন লাগে নহয় তেতিয়া যিটো ডায়েবেটিছ হয় তেতিয়া যিটো মানে মধুমেহ হয় সেইটো আপোনালোকৰ হ'বনে নহয় ইমান কঠোৰ নেকি এই অগপ বা বাকী যিসকল ক্ষমতাৰ জুতি পোৱা দলত যিবিলাক ধৰণে মই কৈছোঁ নহয় ক্ষমতাৰ যিটো মধুমেহ যিটো আঁতৰাব নোৱাৰে তেনেকুৱা আপোনালোকৰ দলত হোৱাৰ বিৰুদ্ধে আপোনালোকে কি ব্যৱস্থা গ্ৰহণ কৰিছে আপুনি গণ পৰিষদৰ কথাটো টানি আনিছে কথাটো আঞ্চলিকতা মানে হয় অসম গণ পৰিষদ যেতিয়া জন্ম হৈছিলে আমাৰ আৰু তেওঁলোকৰ মাজত এটা ডিফাৰেঞ্চ আছে আপুনি মন কৰিব আজি অসম গণ পৰিষদত যিখিনি ভুল কৰিছিলে তেওঁলোকক মই ভাবো মোৰ ধাৰণা মই বাকী ধনাত তেওঁলোকৰ কিছুমান অভিজ্ঞতাৰ অভাৱৰ কাৰণে তেওঁলোকে আঞ্চলিকতাবাদী শক্তিটোক হেৰুৱাই তেওঁলোকে বহুত কামত তেওঁলোকে চাৰেণ্ডাৰ কৰিব লগা হ'ল আৰু ছাৰেণ্ডাৰ কৰি আজিতো তেওঁলোকে ৰাষ্ট্ৰীয়বাদী দলৰ বুকুঠাত উঠিব লগা হ'ল আমাৰ দলটোৰ তেওঁলোকতকৈ পৃথক এইখিনিতে আমাৰ তিনিটা জেনেৰেশ্যন আমি ৰিপ্ৰেজেণ্ট কৰিছে আমাৰ দলটোক চাব ওঠৰৰ পৰা পঁয়ত্ৰিছ বছৰৰ বিষয়ত এটা এটা শ্ৰেণী আছে আৰু পঁয়ত্ৰিছৰ পৰা ষাঠিৰ ভিতৰত এটা শ্ৰেণীয়ে আমাৰ দলটোক প্ৰতিনিধিত্ব কৰিছে আৰু ষাঠিৰ ঊৰ্ধৰ কিছু ব্যক্তিয়ে আমাক প্ৰতিনিধিত্ব কৰিছে তিনিটা শ্ৰেণীৰ প্ৰতিনিধিত্বৰ সৈতে আৰু অভিজ্ঞতাসহ ব্যক্তিৰ সৈতেহে আমাৰ এই বৰ্তমান আঞ্চলিকতাবাদী শিবিৰৰ এই চৰকাৰ অসম জাতীয় পৰিষদ জন্ম হৈছে ইয়াৰ মূল লক্ষ্য হৈছে অসম জাতীয় পৰিষদ অকল ৰাজনীতিৰ যে আমি শাসনভাৰ গ্ৰহণ কৰিম সেইটো অৰ্থতে ইয়াৰ জন্ম হৈছে এনেকুৱা নহয় আমাৰ মূল লক্ষ্য হৈছে অসমখনক এখন স্ব নিৰ্ভৰশীল অসম গঢ়ি তোলাৰ অসমখনত আমাৰ যিখিনি যুৱক আছে নিবনুৱা যুৱক আছে তেওঁলোকক স্ব নিৰ্ভৰশীল কৰাৰ প্ৰয়োজন আহি পৰিছে কাৰণ আমি প্ৰতিটো ক্ষেত্ৰত ইয়াতে এটা কথা কৈছোঁ আপোনাক অকণমান মই যোগ যোৱা ৰখোৱা নাই মানে মই এটা কথা এই প্ৰসংগত কাটি আনিছোঁ ধৰি লওক অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি তেওঁ কৈছে যে অসমৰ ভাষা ৰক্ষা কৰিবলৈ অমুক লাগে তো কাৰ বিৰোধী আজি আকৌ আন এটা দলত জইন কৰি গৈছে যে অসমীয়া ভাষা ৰক্ষাৰ কাৰণেহে মই বিজেপিত যোগদান কৰিছোঁ মানে এই ধৰণৰ যি ৰূপান্তৰ এই ধৰণৰ যিটো অৱতাৰ এই অৱতাৰবিলাক দেখিটো মানুহটো বিভ্ৰান্ত হয় আঞ্চলিক মানে নিশ্চয় নিশ্চয় গাড়ী এটা দলত মই এইটো অশুভ চেন বুলি কৈছো এনেকুৱা হ'ব নালাগে নিজৰ আইডিয়লজি থাকিব লাগে নিজৰ স্বাৰ্থৰ কাৰণে মই ভাবো মই এইটো জিকাবই নালাগে তেওঁলোকক ভোটেই দিব নালাগে কাৰণ তেওঁলোক স্বাৰ্থপৰ তেওঁলোক শাসনভাৰ লোৱাৰ পিছত তেওঁলোকে নিজৰ স্বাৰ্থৰ কাৰণে কাম কৰিব দেশৰ স্বাৰ্থৰ কাৰণে কেতিয়াও কাম নকৰিব ন কিন্তু দলে যেতিয়া মনোনয়ন দিব দলৰ কাৰণে ভোট দিব নহয় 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 চাওক এটা কথা এই ৰাষ্ট্ৰীয়বাদী যি দলবিলাকে তেওঁলোকে এটা পৰিৱেশ লোকচান নষ্ট কৰিছে চাব যে মই আমাৰ বিজেপি মুখপাত্ৰ মুখপাত্ৰ ইয়াত উপস্থিত আছে বিজেপি দলটো আছিলে ইয়াৰ পৰা আগতে পাঁচটা চিট পাঁচটা তেওঁলোকৰ এম এল এ আছিলে পাঁচটাৰ পৰা তেওঁলোক ষাঠিটা এম এল এ হ'ল কিন্তু এই যে তেওঁলোকে যে দলটো গঠন কৰিলে নেকি কৰিলে কি তেওঁলোকে তেওঁলোকে বিভিন্ন দলৰ পৰা বিভিন্ন প্ৰলোভন দাবী ধমকি দি পেলাই তেওঁলোকে সেই তেওঁলোকৰ বিভিন্ন দলৰ পৰা মানুহবিলাক প্ৰলোভন দি তেওঁলোকৰ দললৈ লৈ আহি দলটো গঠন কৰিলে আজি যে তেওঁলোকৰ এই অৱস্থা হৈছে কাৰণটো কিয় যে যদি তেওঁলোকে ভাবিছিলে যে হয়তো এম এল এ হ'ম বা মন্ত্ৰী হ'ম বা কিবা হ'ম কিন্তু যদি নোহোৱা দেখাই লগে লগে তেওঁলোকে বেলেগ দললৈ যাবই কাৰণ তেওঁ কোনো আইডিয়ল একে নাছিলে আজিৰ দিনত প্ৰয়োজন আহি পৰিছে নৱপ্ৰজন্মক মই অনুৰোধ জনাম নৱপ্ৰজন্ম আজি ওলাই আহিছে আম জাতীয় পৰিষদত আপুনি দেখিব বহুত সংখ্যক নৱ প্ৰজন্ম ওলাই আহিছে তেওঁলোকৰ দৃষ্টিভংগী সম্পূৰ্ণ বেলেগ তেওঁলোকে দেশৰ স্বাৰ্থত আজি তেওঁলোকে গম পাইছে অসম জাতীয় পৰিষদ কিহকাৰে জন্ম হ'ব লগাইছে ৰাইজে গম পাইছে কাৰণ আমি বিজেপিক দেশৰ আমি অসমৰ শত্ৰু হিচাপে জ্ঞান কৰিছোঁ বিজেপিক যদি উৎখাত কৰিবলৈ হয় অসম জাতীয় পৰিষদৰ উত্থাপ প্ৰয়োজন আছে আৰু এইটো কথা বিজে আপুনি অলপ দেৰি আগতে ক'লে যে বিজেপিৰ সভাপতি বেলেগ কনষ্টিটিউৱেঞ্চি যাবলৈ বাধ্য হৈ পৰিছে কাৰণ তেওঁলোকে গম পাইছে আজি তেওঁলোকৰ ভৰি তলৰ মাটি তেওঁলোকে হেৰুৱাইছে তাৰ ফলত তেওঁলোকে বিভিন্ন আজি আজি তেওঁলোকৰ নিজৰ সমষ্টিখন সলনি কৰিবলৈ বাধ্যত পৰিছে আৰু তেওঁলোকে দুই তিনিজনকৈ এম পি তেওঁলোকৰ কেণ্ডিডেটৰ অভাৱে এম পি কাকত ঘূৰাই আনিছে ইয়াত এম এল এ কৰিবৰ কাৰণে চিন্তা কৰি চাওক তেওঁলোক কিমান শংকিত হৈছে জাতীয় জাতীয়তাবাদী শিবিৰ উঠাৰ লগে লগে আজি বিজেপি কি ধৰণে শংকিত হৈ পৰিছে উত্তৰ দিব একো নাই তাৰে এটা উদাহৰণ মই দাঙিব পাৰি দাঙি ধৰিব বিচাৰিছোঁ আপোনালোকৰ মাজত কাৰণ অসম জাতীয় পৰিষদ এটা সম্পূৰ্ণ দৃষ্টিভংগী গঠন হোৱা এটা দল আৰু আগন্তুক দিনত অসম জাতীয় পৰিষদ আদৰ্শ ৰাজনীতিৰ কথা কৈছে নিশ্চয় নিশ্চয়কৈ অসম যেনেকৈ ধৰক মই এটা উদাহৰণ দিছোঁ যেনেকৈ অসমত দেলহিত কেজৰিৱালে এটা আদৰ্শ দেখাইছে সেই যে তেনেকুৱা আদৰ্শ নতুন নতুন চাম অসমত ৰাজনীতিলে আগবাঢ়ি আহিব লাগিব যুৱ চাম আগবাঢ়ি আহিব লাগিব তেওঁলোকে আহি এই দায়িত্বভাৰ গ্ৰহণ কৰি অসম অহৰ অসম বুলিয়ে মই কওঁ দেশকখনক এটা ভাল ৰাজনীতিৰ নহয় ইতিমধ্যে তেখেতসকলে নিজৰ দলৰ কথাটো কৈছে ক'বই লাগিব আৰু নহয় আৰু কিন্তু ইণ্টাৰেষ্টিং কিছুমান মানে লক্ষ্য কৰিছোঁ যে ইয়াতে নিমিলা মানে বিশেষকৈ অগপ আৰু বিজেপিৰ মাজৰ বুজাবুজিৰ ক্ষেত্ৰত ব্ৰহ্মপুৰৰ ছিটটো মই যে ব্ৰহ্মপুৰৰ ছিটটো সেইটো তেওঁলোকে মই আমি এটা জানো যে তেওঁলোকে উইনেবিলিটি ফেক্টৰৰ পৰা কিন্তু এপাৰেণ্টলি এইটো এনেকুৱা হয় যে তাত মহন্ত ডাঙৰীয়া তেখেত প্ৰফুল্ল কুমাৰ মহন্ত প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া তেখেত অসম আন্দোলনৰ নেতা অসম চুক্তি তেখেত স্বাক্ষৰ এগৰাকী তিনিগৰাকীৰ ভিতৰত এগৰাকী তেখেত স্বাক্ষৰকাৰী আৰু দুবাৰকৈ মুখ্যমন্ত্ৰী আৰু তেখেতে কা আন্দোলনৰ বিৰোধিতা কৰি আহিছিলে গতিকে ইয়াৰ লগে লগে এটা মানে প্ৰচেছ প্ৰয়াস প্ৰচেষ্টা চলিছে যে অসম একৰ্ডখনৰ কাট অফ ইয়াৰটো ফেইল কাট অফ মানে আচলতে একচেপ্টেবল নহয় কিন্তু কাট অফ ইয়াৰটো তেওঁলোকে ফেচ কৰিছে ঊনৈছশ এসত্তৰটো আচলতে গ্ৰহণযোগ্য নহয় কটে ফিফটি ওৱান হ'ব লাগিছিল বুলি তেওঁলোকে এছ মানে কয় বিশেষকৈ বিজেপি দল বা তেওঁলোকৰ আন যিটো অন্য সংগঠনবিলাক আৰ এছ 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 বা এই ধৰণৰ সংগঠনবিলাকে তেনে কয় যে ফিফটি ওৱান হ'ব লাগিছিল গতিকে আৰু কিন্তু কাৰ জৰিয়তে যিটো মানে টেম্পেয়াৰ কৰা হ'ল মানে তাক যিটো মূল ক্লজ ক্লজ মানে ফাইভ সেই ক্লজটো যেতিয়া তাৰ কাট অফ ডেটটো মানে তাক এসত্তৰ আছিলে এসত্তৰৰ পৰা দুহেজাৰ চৈধ্যলৈকে লৈ অনা হ'ল একে সময়তে কেম্পেইন কৰা হ'ল গতিকে অসম চুক্তিখনক নস্বাত কৰাৰ কাৰণে মহন্তক হয়তো এজন এটা চিম্বল হিচাপে লোৱা হৈছে আৰু সেইটো সেইটো কাৰণেই মহন্তক পলিটিকেলি ইৰিলেভেণ্ট কৰা মই মই ভাবোঁ যে তাত উইনেবিলিটি ফেক্টৰৰ লগে লগে প্ৰফুল্ল মহন্ত ডাঙৰীয়াক এটা ৰাজনীতিৰ মানে অসমৰ ৰাজনীতিৰ পৰা যদি অপ্ৰাসংগিক কৰি তুলিব পৰা হয় তেতিয়াহ'লে সি ক্ৰমান্বয়ে অসম চুক্তিক নস্যাত কৰাৰ যি ৰাজনীতি এটা আৰম্ভ হৈছে সেই ৰাজনীতিয়ে হয়তো মানে গতি পাব বুলি হয়তো ধাৰণা কৰা কৰিছে আৰু সেইটোৱেই এটা মোৰ মোৰ ধাৰণা মোৰ দৃষ্টিত মই এনেকৈ এনেকৈ চাইছোঁ আৰু সেইকাৰণে হয়তো বৰমপুৰ চিটটো হয়তো মানে এ জে পিয়েও এৰি দিছে কাৰণ এ জে পিয়েও কেতিয়াও ডিফেণ্ড কৰিব যোৱা নাই মানে অসম চুক্তিখনক তেওঁলোকে কৈছে কিন্তু কোৱা কথাৰ পিছতো তেওঁলোকে সেইটো ডিফেণ্ড কৰিব পৰা কাৰণে কাৰণ তেওঁলোকে নাই নাই কা সম্পৰ্কত তেওঁলোকৰ স্থিতিটো প্ৰকাশ কৰিছে যদিও গতিকে অসম চুক্তিক লৈ যেতিয়া গোটেই আকৌ ৰাজনীতিটো মানে ইয়াতে নিৰ্বাচনী ৰাজনীতি হওক বা যিটো বিষয়বিলাক তেতিয়া আকৌ আলোচিত হৈছে তেতিয়া সেই চুক্তিখন নস্বাত কৰাৰ চিম্বল হিচাপে হয়তো প্ৰফুল্ল মহন্ত ডাঙৰীয়াক মানে এটা তেওঁক মানে এটা সমাধি দিবৰ কাৰণে হয়তো এটা হ'ব যেন লাগিছে বিজেপি দলৰ মুখপাত্ৰৰ ওচৰলৈ আহিম কাৰণ সেই দলটোলৈ এতিয়া শব্দৰ শিলগুটি বহুত পৰিছে তেখেতে উত্তৰ দিব বা প্ৰত্যেক উত্তৰ দিব বৰ সেইবুলি গোটেইখিনি সময় আপুনি নল'ব অলপ সময় লওক কথাখিনি আপুনি কি কয় কংগ্ৰেছৰ মুখপাত্ৰগৰাকীক ক'ম যে ভাৰতীয় ভাৰতীয় জনতা পাৰ্টীক চোৱাৰ আগতে তেখেতসকলে তেখেতসকলৰ ৰাহুল গান্ধীক চাওক যে ৰাহুল গান্ধীয়ে এইবাৰ আমেথিৰ পৰা কিয় কেৰালালৈকে যাব লগা হ'ল আৰু আমাৰ বাৰে বাৰে কৈছোঁ যে আমাৰ ভাৰতীয় জনতা পাৰ্টী হ'ল এডাৰ কেডাৰ বেজ পাৰ্টী ভাৰতীয় জনতা পাৰ্টী অনুশাসন থকা পাৰ্টী ভাৰতীয় জনতা পাৰ্টীৰ দলে ৰাজ্যিক সভাপতি ডাঙৰীয়াক কৈছে যে আপুনি সভাপতি হওক তেখেত অধ্যক্ষ আছিলে অধ্যক্ষৰ পৰা তেখেতক সভাপতি দুবাৰকৈ দায়িত্ব দিছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ দলে তেখেতক কৈছে যে সৰ্ব উপ আপুনি পাটাচাৰ কুচিপাৰ পাটাচাৰ পাটাচাৰ কুচিলৈকে আহক আৰু সময়ে কব নিৰ্বাচন হব চাব আমাৰ সৰ্বঘু জিকিব আমাৰ পাটাচাৰ কুচি নহয় জিকা হাৰ প্ৰশ্ন দেই কৈছো তেখেতৰ আত্মবিশ্বাসৰ অভাৱ মই আপোনালোকক বাৰে বাৰে কৈছোঁ যে ৰঞ্জিত দাস কুমাৰ ডাঙৰে আমাৰ সন্মানীয় সভাপতিগৰাকীয়ে নিজে পাটাচাৰকুছি লৈ অহা নাই পাটাচাৰকুছিৰ পৰা মাতা হৈছে দলে তেখেতক তাল পাটাচাৰকুছি লৈ যাব দিছে যে এইবাৰ নিৰ্বাচন খেলিবলৈ সেইটো আপোনালোকক আগত মই আমি দৃঢ়তাৰে ক'ব পাৰোঁ আমিও দলৰ দলৰ দায়িত্বত থকা একো একোজন লোক আৰু সেই সূত্ৰে আমি ভালকে জানো যে ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াক অসমৰ সকলো সমষ্টিতে খেলিব পৰা তেখেতৰ দক্ষতা আছে অকল সৰভোগে কিয় আৰু তাৰ কাৰণে সৰভোগত তেখেতে যথেষ্ট কাম কৰিছে পাটচাৰকুছিটো দিলে বাৰু হয় হয় আৰু কংগ্ৰেছে যিদৰে আৰোপ লগাইছে যে তেখেতসকলৰ আজিলৈকে টিকেটেই ডিক্লেয়াৰ কৰিব পৰা নাই এই অলপ আগতে আমি গম পাইছোঁ এ ডি এফৰ লগত তেখেতসকলৰ এলায়েঞ্চ হ'বনে নহ'ব সেইটো তেওঁলোকে শংকাত ভুগি আছে কাইলৈ চাব দিয়ক টিকেট কেনেকৈ তেওঁলোকে ডিক্লেয়াৰ কৰে টিকেট ডিক্লেয়াৰ কৰাৰ পিছত তেওঁলোকৰ অনুশাসন তেখেতে যে বৰ ডাঙৰ ডাঙৰকৈ অলপ আগতে ক'লে যে কংগ্ৰেছ অনুশাসন থকা দল কংগ্ৰেছৰ আগৰ যদি আপোনালোকে গোটেইবিলাক বস্তু উলিয়াই দেখা পাব কংগ্ৰেছ কিমান অনুশাসন দল আৰু কালি পৰহিৰ ভিতৰতো দেখা পাব আপোনালোকে কংগ্ৰেছ কিমান অনুশাসন দল চৰকাৰ আহিব পৰা আমাৰ ক্ষমতা আছে অসমৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টীক চৰকাৰত পুনৰবাৰ আনিব তাৰ কাৰণে কিছু লোকৰ ইয়াত পাৰ্থটো পতাশী অকণমান তেওঁলোকৰ আশাত আঘাত হৈছে সেইটো স্বাভাৱিক কথা আপোনালোকে চাব ভাৰতীয় জনতা পাৰ্টী একমাত্ৰ এনেকুৱা এটা দল যি অনুশাসন থকা দল কেডাৰ বেজ দল আমি সেইটো দেখুৱাই দিম এইবিলাক যি সাম্যক আমাৰ যিখিনি হৈছে এইখিনি আমি সামৰি ভাৰতীয় জনতা পাৰ্টী অসমৰ ৰাইজৰ পুনৰবাৰ আশীৰ্বাদ লৈ পুনৰবাৰ চৰকাৰ আমি গঠন কৰিম আৰু মই এ জে পি মুখপাত্ৰ ডাঙৰীয়াকো ক'ব বিচাৰিছোঁ যে আপোনালোকৰ দলত এইটো এইকাৰণে অহা নাই যে আপোনালোকক দলত অ দলৰ মানুহৰ ভিতৰতে আত্মবিশ্বাস নাই যে আপোনালোকৰ দলৰ সৈতে টিকেট খেলি চৰকাৰত আহিব পাৰিব কি নাই বিধায়ক হৈ জয়ী হ'ব পাৰিব কি নাই কাৰণ আপোনালোকৰ বহুত বাকী আছে এইবাৰলৈ আপোনালোকে বাদ দিয়ক আপোনালোকে আপোনালোকক এইবাৰলৈ আপোনালোকৰ যি তালিকা আছে তালিকা যদি চাই আপোনালোক খুব বেছি দুটা নাম ওলাব আপোনালোকৰ টিকেট বিচাৰে ক'ৰবাত ক'ৰবাততো আপোনালোকে জাচী টিকেট দিব লাগিব কাৰণ অসমৰ ৰাইজে জানে অসমৰ ৰাইজ বিকাশৰ লগত আছে অসমৰ ৰাইজ প্ৰগতিৰ লগত আছে ঠিক আছে আন্দোলন এটা মই বাৰে বাৰে কৈছোঁ আন্দোলন এটা বেলেগ বিষয়বস্তু আমি অসমৰ মানুহে বহুত আন্দোলন দেখিছে কিন্তু ফলাফল নিৰ্বাচনৰ ফলাফল এটা বেলেগ বস্তু অসমৰ ৰাইজ বিকাশৰ লগত আছে অসমৰ ৰাইজ প্ৰগতিৰ লগত আছে আৰু এই বিকাশ প্ৰগতিয়ে নরে মোদী সাড়ে ছয়টা বছর সরকারের শাসনকাল আর আমার আমার সরকারের যে শাসনকাল আছে এই বিকাশ আর প্রগতি সর্বস্পর্শী যা সর্বব্যাপী সমাজৰ সমাজের শেষজন চিন্তা চর্চা করা অসমৰ রাইজেই পুনৰবাৰ ভারতীয় জনতা পার্টি আমি লক্ষ্য স্থির করেছো আমি সংগঠনের সুদৃঢ় আর দুইখন সরকারে কাম কাজের উপর আমি আমাৰ শীৰ্ষ নেতৃত্বই হাণ্ড্ৰেড প্লাছ লক্ষ্য স্থিৰ কৰিছে মিত্ৰজোঁটৰ লগত আৰু আমি দৃঢ়তাৰে ক'ব পাৰোঁ আপোনাৰ মজিয়াদে আজি মই কৈ থৈ গ'লোঁ আৰু মে'ৰ হয়তো দুই তাৰিখ আছিল চাগে মে'ৰ দুই তাৰিখে ৰিজাল্ট আহিব আমাক মাতিব চাব পুনৰবাৰ অসমত আমি চৰকাৰ আমি শুভকামনা জনাইছোঁ নহয় আপুনি ক'ব সকলোৱে ক'বলৈ ক'ব খালি মই এটা কথা ইয়াত যোগ দি দিওঁ যে আন্দোলন বুলি ক'লে মানে সদায় শাসক দলবিলাকে আন্দোলনটোক মানে ভেঙুচানী কৰে নিজে আন্দোলনৰ যোগেৰে আহে ৰাম দুটা দুটা দুখন এখন আছিলে ভাৰতীয় জনতা পাৰ্টীৰ ৰাম জনভূমিৰ পিছত এশ এশলৈকে বৃদ্ধি পালে গতিকে আন্দোলনটো তাৰমানে ক্ষমতাত নথকা সময়ত আন্দোলনটো প্ৰিয় ক্ষমতাত অহাৰ পিছত তাৰমানে ৰাজপথৰ পৰা ই ভি এমলৈ যাত্ৰা এটা হয় নহয় ইয়াক কৈ ল'ব দিওঁ নেকি এই কংগ্ৰেছৰ মুখপাত্ৰ কওক আপুনি যেতিয়া বেংকৰ পৰা পয়সা ধার লয় আপনি জানে নাকি যে ব্যাংকে তাতে ইন্টারেস্ট শুধু ফেরত দিব লাগে তো ভারতীয় জনতা পার্টি সকল পার্টির পরা ধার লয়ে লয়ে তার সংগঠনটো কৰিছে তো ধার যেতিয়া ইমান বেশি বেশি হয়ে গেল এটু আপনার কম সেটু তো রিটার্ন সব ফেরত দিবই লাগবে আর এই রিটার্নের টাইম আই গল সেকেন্ড হল যে আপনি বিকাশের বিকাশের কথা কৈ আছে তো বিকাশের কথাটো ঠিক আছে বিকাশ করেছে কি করেছে বিকাশ হান্ড্রেড প্লাস হানড্রেড প্লাস কৈ আছে না হানড্রেড রুপিজ বিকাশ করেছে তেলের প্রাইস এতিয়া হানড্রেড করেছে এতিয়া ডালির প্রাইস এশ পঞ্চাশ করেছে এতিয়া আমার ডিজেলের প্রাইস নব্বই টাকা করেছে গ্যাসের মূল্য আপনার এক হাজার টাকা করেছে আৰু মানুষ তো এনে আজ কালি পেঁয়াজ আলু কক্স সব বস্তুর ইমান দাম বাড়িছে তথাপি মানুষ ভাবিছিল ঠিক আছে পৰা চিকেন আনার পিছত কিবা হয়তো আমি অলপ নিমক সিমক দিয়ে কিবা বা বয়ল করে খাম এই চিকেনের প্রাইসটো সাত দিনের ভিতরে ডবল হয়ে গেল এতিয়া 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 কাজ করেছে বিকাশ কি করেছে সিন্ডিকেটের বিকাশ আপনার এই রাস্তাঘাটের বিকাশ বলে কয় কোর্ট কি কয় কিমান ব্রিজ বানাইছে তাত শুধু এটা এটা শিলান্যাস করে দিলেই ভাবে আমি বিকাশ করল বিকাশ করিলে আজি ইমান চাকরির ইমান অভাব না থাকে আজি ডেকা লড়া সরলি কাদি আছে আমার আমার যে সকল বিকাশ করেছিল এই যে কয়ে থাকে না সত্তর বছর কি কি করেছে আজি এতিয়া এতিয়া হোয়াটসঅ্যাপে জোক উলাইছে যে তার কুদিয়াছে কিমান কি কি কাম করেছে

কংগ্ৰেছ মহ অধিক চিট লৈ আহি আছে মানে আপোনাৰ আপোনাৰ যি নেতৃত্ব আপোনাৰ যি কৰ্মী আদৰ্শৰ দ্বাৰা পৰিচালিত বুলি আপুনি কব খোজে নহয় জানো মেডি ডেঙৰে একেলগে ক'ব পাৰিব তাৰমানে তেখেতে উত্থাপন কৰিছিলে যে উন্নয়নৰ বিকাশ বা তেখেতেও কৈছে উন্নয়নৰ বিকাশৰ নিশ্চয়কৈ এই বিষয়বিলাক নিৰ্বাচনৰ সময়ত স্বাভাৱিক আহিব আৰু আহিবও বিষয়বিলাক কিন্তু দুটা বিষয় হয় মই দুটা বিষয় জাষ্ট উত্থাপন কৰিব বিচাৰিছোঁ এটা হ'ল যে নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট স্কীম মানে আগতে নৰ্থ ইষ্ট নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল ইনভেষ্টমেণ্ট প্ৰম'চন পলিচি আছিলে আগতে সেইটোৰ ঠাইত নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট স্কীম আছিলে তিনি হাজাৰ কোটিৰ ট'টেল আউটলে কৰিছিলে কিন্তু পাৰ্লামেণ্টেৰী ষ্টেণ্ডিং কমিটীৰ যিটো ৰিপ'ৰ্ট পাৰ্লামেণ্টত দিয়া তেওঁলোকে তেওঁলোকে মন কৰি তেওঁলোকে দেখিলে যে দুহেজাৰ ঊনৈছ বিছৰ বৰ্ষটোত নৰ্থ ইষ্টৰ আটাই আটাইকেইখন ষ্টেটৰ এক কোটি টকাও এলকেশ্যন হোৱা নাই আৰু

আপুনি ওঠৰ মাহ পিছত আপুনি মানে তাৰ কাৰণে ফাইলটো হেৰি কৰিব পাৰে মানে দাবী কৰিব পাৰে গতিকে নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল প্ৰম'শ্যন পলিচিক ৰিপ্লেছ কৰি তিনিবছৰ কাৰণেতো বন্ধই হৈ আছিল তাৰপিছত যেতিয়া তিনিবছৰ পাছত যেতিয়া আহিলে তাৰ দুহেজাৰ ঊনৈছ বিছৰ বৰ্ষটোত মাত্ৰ এক কোটি টকা ফৰ দ এন টি আৰ নৰ্থ ইষ্ট গতি নৰ্থ ইষ্টৰ আটাইখিনি আৰু এটা বস্তু কালি এটা আপোনালোকে মন কৰিছে নে নাজানো আমি মানে উন্নয়ন আৰু বিকাশৰ ধাৰণাটো মই কথা কৈছোঁ যে কোনফালে কি কি দৃষ্টিতে আমি ল'ব লাগে যে কেন্দ্ৰীয় যিটো মিনিষ্ট্ৰি অফ নহয় মিনিষ্ট্ৰি অফ আৰবান এণ্ড এইযোৰ হাউচিং ডেভেলপমেণ্ট যিটো মিনিষ্ট্ৰি তেওঁলোকে যিটো সুচুৰ গৃহ নিৰ্মাণৰ যিটো তেওঁলোকৰ মন্ত্ৰালয় তেওঁলোকে যিটো এশ এঘাৰখন মহানগৰীৰ যিটো মানে ৰেংকিং উলিয়াইছে তাতে গুৱাহাটী মহানগৰীৰ তাৰমানে ওৱান মিলিয়ন প্লাছ দহ লাখ জনসংা থকা যিখিনি চহৰ একাৱন্ন মিউনিচিপাল ইণ্ডেক্সত একাৱন্ন ফিফটি ওৱানত আছে কেইবাটাও মানে ইণ্ডেক্সত মানে আমি সেইকাৰণে চাব লাগিব এইটো কিন্তু মানে কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰালয়ৰ মন্ত্ৰালয়ৰ তথ্য নহয় কালি পি আই বি আই দিছে আৰু আপোনালোকে ৱেবছাইটত গ'লে আপোনাৰ ৱেবছাইটত গ'লেও আপুনি গোটেই তথ্যখিনি পাব পাব আৰু তাতে মানে বাংগালৰ হৈছে মানে বেষ্ট টপ মানে লিভেবল চিটি বুলি কৈছে আৰু বাসযোগ্য হেৰি মহানগৰী আৰু ইন্দোৰ হৈছে মানে মিউনিচিপাল ইণ্ডেক্সৰ ভিতৰত তাৰমানে পৌৰ নিগমৰ যিবিলাক বিভিন্ন ইণ্ডেক্স খোৱা মানে চক যিবিলাক আছে নলা খোৱা পানী নলা এইবিলাক বিভিন্ন লৈ এই সূচকত গুৱাহাটী মহানগৰী অৱস্থা আহিম সেইখন আপুনি ক'বই লাগিব আহ বৰঠাকৈ কওক মই এটা উত্তৰ বিজেপিৰ মই বিজেপিৰ মুখপাত্ৰগৰাকীৰ এটা উত্তৰ মই দিব লাগিব তেওঁ কৈছে যে আমাৰ কেণ্ডিডেট নাই আমি কেণ্ডিডেট দিবৰ কাৰণে লোকৰ পৰা ধাৰণিব আচৰিত হৈ যাব এটা উদাহৰণ দিয়া হৈছে আজিৰ দিনত যি আপুনি এইমাত্ৰ আমাৰ অফিচত যায় মানুহে ঠাই নোহোৱা হৈছে কেণ্ডিডেটৰ হেৰিত আমাৰ এটা এটা কনষ্টিটুৱেঞ্চিত আমি নতুন দল হিচাপে সাতটাৰ পৰা আঠ সাতৰ পৰা আঠজন কেণ্ডিডেটে এপ্লাই কৰিছে সেইটো আমাৰ কাৰণে উৎসাহজনক তেখেতে আমাক ক্ৰিটিচাইজ কৰিছে কাৰণ তেওঁলোকে জানে যে অসম জাতীয় পৰিষদৰ ফলত তেওঁলোকৰ যে এইখন চৰকাৰ গঠন কৰিব নোৱাৰিব তেওঁলোক নিশ্চিত তাৰ প্ৰমাণ কি তেওঁলোকৰ আমাৰ লুৰিণজ্যোতি গগৈ তেওঁলোকে ফিজিকেলি এটেক কৰিছে তেওঁলোকৰ তেওঁলোকে হতাশ হস্তক্ষ তেওঁলোকে আমাৰ ফ্লেগছ ভাঙিছে এই এই কথাবিলাক তেওঁলোকে কিয় কৰিছে কাৰণ তেওঁলোকৰ হতাশতা তেওঁলোকে প্ৰকাশ কৰিছে দ্বিতীয়তে এটা কথা মই কওঁ তেওঁলোকে আমাক আন্দোলন কৰা বুলি কয় ৰিচাৰ্চ কৰে তেওঁলোকৰ প্ৰধানমন্ত্ৰীয়ে কৃষকসকলক আন্দোলন জীৱি বুলি কয় এটা কথা মন কৰিব সেইজন প্ৰধানমন্ত্ৰীয়ে কিন্তু যেতিয়া গুজৰাটৰ সত্তৰ দশকত নৱ নিৰ্মাণ আন্দোলনত ভাগ লৈছিল সক্ৰিয়ভাৱে সেই কথাবিলাক তেওঁলোকে পাহৰি যায় কিয় তেওঁলোকে কোৱা আৰু কামৰ মাজততো বৃহৎ পাৰ্থক্য আপুনি যেতিয়া মই তোৰ অলপ দিনৰ আগতে চাইছোঁ টু থাউজেণ্ড ইঘা ইলেভেনত শাসকলৰ কাৰণে আছে তেওঁলোকৰ সেইখিনি ক্ষেত্ৰত তেওঁলোকৰ নিজৰ দায়িত্ব আছে তেওঁলোকেতো বিভিন্ন টোপ দি পেলাই মানুহবিলাক লৈ আহে তেওঁলোকৰ নেচাৰেলি তেওঁলোকৰ ভিৰ থাকিবই আমাৰ ক্ষেত্ৰত কি হৈছে আমাৰ দেশৰ স্বাৰ্থত মানুহখিনি আগবাঢ়ি আহিছে কাৰণ তেওঁলোকে ৰাইজে গম পাইছে যে এই বিজেপিক যদি উৎখাত কৰিব নোৱাৰে অনাগত দিনত অসম চিৰ চিৰদিনৰ কাৰণে অসম এটা খিলঞ্জীয়াৰ স্থানত আমি মাইনৰিটি হৈ যাবলৈ যাম অসমীয়া জাতিটো এটা মাইনৰিটি জাতি দ্বিতীয় তৃতীয় হ'ব লাগিব মোক এটা কথা মই এটা কথা ক'বলৈ দিয়ক মোক দুহেজাৰ এঘাৰ চনত এইজন প্ৰধানমন্ত্ৰী ভাৰতবৰ্ষ তেওঁলোকৰ তেওঁলোকৰ প্ৰধানমন্ত্ৰীজন আমাৰো প্ৰধানমন্ত্ৰী ন' ডাউট কিন্তু বিজেপিৰ জি এছ টি জি এছ টি যে চাকচেছ হব নোৱাৰে তেওঁ সেই সময়ত তেওঁৰ মুখ্যমন্ত্ৰীও আছিল গুজৰাটত তেওঁ ছাকচেছ হ'ব নোৱাৰে বুলি তেওঁৰ নিজ মুখে সেইখিনি কথা কৈ আছিলে তেতিয়া যেতিয়া যে এফ ডি আই এফ ডি আইখন ভাৰতৰ কাৰণে যে অৰ্থাৎ ভয়ংকৰ হ'ব পাৰে পাঁচ কোটি সৰু সৰু ক্ষুদ্ৰ যুৱ ব্যৱসায়ী যে মৃত্যুমুখত পৰিব আজি সেই প্ৰমাণ হৈ গৈছে সেইটো তেওঁ কিয় ইমপ্লিমেণ্ট কৰিলে তেওঁলোকে তেওঁলোকে সেইটো বুজি পাব লাগিছিল যে তেওঁ প্ৰাইম মিনিষ্টাৰ হোৱাৰ লগে লগে এতিয়া বনিয়া স্বাৰ্থত তেওঁলোক কিয় গুচি গ'ল দ্বিতীয়তে এটা কথা মই ক'ব বিচাৰিছোঁ আপুনি আপুনি তেওঁলোকৰ সফলতাৰ কথাটো আৰু এটা মোক ক'বলৈ মোক সময় দিয়ক তেওঁলোকে আজি গুৱাহাটী চিটিখন ডেভেলপমেণ্টত ক্ষেত্ৰ দাদাই মাত্ৰ তেখেতে তেখেতে ক'লে যে ফৰ্টি ছিক্স নাম্বাৰলৈ আমাৰ আহিলে সেইটোতো তাতকৈ মই ডাঙৰ কথা এটা কৈছোঁ এটা সৰু উদাহৰণ দিব বিচাৰিছোঁ আমাৰ গুৱাহাটী আমাৰ স্মাৰ্ট চিটি গুৱাহাটী স্মাৰ্ট চিটি কাৰণ আপুনি অন্য একো নালাগে আপুনি যদি যে পুলিচ পইণ্টৰ যিটো চিগনেল লাইট আছে আপুনি মন কৰিব গোটেইকেইটা চিগনেল লাইটে কাম নকৰে আজিৰ দিনত তেওঁলোকে স্মাৰ্ট চিটিৰ কথা কয় গুৱাহাটীত আপোনাৰ দিছপুৰৰ মাজ মজিয়াত থকা যিটো চিগনেল লাইট তাতো কাম নকৰে কেতিয়াবা ভুমুকে মাৰি এবাৰ দেখাই দিয়ে সেই চৰকাৰখনে সেইবিলাক কৈছোঁ মন নকৰিলে কিয় তেওঁলোকে তোমালোকে পানী ব্যৱস্থা কৰি পেলাই পানী ব্যৱস্থা আজিলৈকে দিব নোৱাৰিলা তোমালোকে স্মাৰ্ট চিটি নামত একেলগে ভেকুবাহৰ সৃষ্টি কৰিলা এই কথাবিলাক ৰাইজে কি মন কৰা নাই নেকি তেওঁলোকে লোকক ক্ৰিটিচাইজ কৰাত থাকে নিজৰ কথাবিলাক তেওঁলোকে ৰাইজৰ আগত ক'লে

সন্মানীয় কংগ্ৰেছৰ মুখপাত্ৰগৰাকীয়ে যিখিনি কথা ক'লে তেওঁলোকৰ মুখত দুটা শব্দ শোভা নাপায় বিকাশ শব্দটো শুভা নাপায় তেওঁলোকে বিকাশ নেদেখে কাৰণ তেওঁলোকে পঁচপন্ন বছৰ শাসনকাল কৰি কোনো বিকাশ তেওঁলোকে কৰিবই নোৱাৰিলে সেইকাৰণে বিকাশ তেওঁলোকে দেখা নাই দ্বিতীয়তে চিণ্ডিকেটৰ কথাও তেওঁলোকৰ শোভা নাপায় কাৰণ চিণ্ডিকেট ৰাজ কোনে আৰম্ভ কৰিছিল সেইবিলাক আৰু মই ইয়াত দীঘলীয়াকৈ ক'ব ক'বলৈ নাযাওঁ বিকাশ আজি যি এইমছ আনিছে বিকাশ নহয় নেকি আজি যে গোটেই ঠাইত চহৰে নগৰে গাঁৱে ভূঞে যে ৰাস্তাবিলাক পকীকৰণ হ'ল সেইবিলাক বিকাশ নহয় নেকি আজি কাঠৰ দলংবিলাক যে পকীকৰণ হ'ল সেইবিলাক বিকাশ নহয় নেকি আজি যে ব্ৰহ্মপুত্ৰ দলঙৰ ওপৰত এখন দলঙৰ কাৰণে আন্দোলন কৰিব লাগিছিল এখনৰ পিছত এখন দলং হৈ গৈছে আধাৰশিলা স্থাপন হৈছে নতুন নতুন দলং স্থাপন হৈছে সেইবিলাক বিকাশ নহয় নেকি সেই মেডিকেল কলেজ এখনৰ পৰা এখন বাঢ়িছে সেইবিলাক বিকাশ নহয় নেকি ইঞ্জিনিয়াৰিং কলেজ এখনৰ পৰা এখন বাঢ়িছে সেইবিলাক বিকাশ নহয় নেকি সেইবিলাক কথাৰো তেওঁলোকে বিকাশ ক'ত তেওঁলোকে নাজানে কাৰণ তেওঁলোকে পঁচপন্ন বছৰ শাসনত তেওঁলোকে বিকাশ নাপালে বিকাশ কৰি নাপালে আৰু তেখেতে কৈছে তেখেতে এটা কথা ভাল কথা কৈছে যে দহখন বিশখন আসন পাব কিন্তু তেখেতৰ চৰকাৰ তেখেতৰ দলে দহখন বিশ্বাদতি দাদাৰিছো যে চাওক তেখেতে মই এইটো ৰিপৰ্ট চোৱা নাই ঠিক আছে মই মানি লৈছো বিয়াল্লিছ নম্বৰ আছে যোৱা বছৰ কবলৈ এইকাৰণে চাওক যোৱাবাৰ কৰোণা মহামাৰীয়ে গোটেইখন খালে আপোনালোকেও জানে কা আন্দোলনৰ নামত পিছুৱাই যাব কৰোণাৰ কাৰণে বহুত বন্ধ হ'ল কৰোণা আজি কৰোণা হোৱাৰ পিছত অসমত হিমন্ত বিশ্ব শৰ্মা ডাঙৰে কি মডেল তৈয়াৰ কৰিছে ভাৰতৰ সেইটো আমি চাব লাগিব আমি ইয়াত কি মডেল তৈয়াৰ কৰি আমাৰ অসমৰ আপোনাৰ কোৱা অসমতা নাথাকো আপোনাৰ

Bye. মই সদায় মই অন্য কথা নাভাবো মই বাজপেয়ীৰ কথা ভাবো হয় নে কিমানদাই ধমকি মাৰি গৈছে ঠিক আছে কিন্তু মই এটা কথা আপোনাক কব বিচাৰিছো যে আমাৰ কি জাতীয় বাদ নাই নেকি আমাৰ জাতীয় চিন্তাধাৰা নাই

কা লৈ পেলাই এনেকুৱা এটা শ্ব' কৰি লয় এইটো শেষ নহ'ব গতিকে কাটো এতিয়া তেখেতে নহয় নহয় নকৰে মই কৈ থওঁ বাংলাদেশত যিখিনি হিন্দু বাংলা হিন্দু আছিল বাংলাদেশী আহিল নেকি চোন মোক অলপ নিশ্চয় আপোনাৰ কাৰ বিৰতি চবেই জানে গতিকে সেইটো বিষয়ে সেইটো শেষ নহব আজিৰ আলোচনাৰ পৰা ভালে কাটিছে আমি কৈছো এই যে মনোনয়ন দাখিল মনোনয়ন গ্ৰহণ আৰু বিভিন্ন দলৰ মাজত কৰ্মী নেতাৰ তাৰ গ্ৰহণযোগ্য়তা তাত আদৰ্শৰ জয় হৈছে নে আমাৰ সেইটোহে আলোচনা আপুনি কৈছে আদৰ্শ জয় হৈছে তেখেতেও কৈছে আদৰ্শৰ জয় হৈছে কংগ্ৰেছেও কৈছে আদৰ্শৰ জয় হৈছে আমি আৰু নাই ইয়াতেতো আমি এতিয়া পৰৱৰ্তী পৰ্যায়তো আহিলোঁ দহটা আলোচনী মানে যিটো নিয়ে মানে মনোনয়ন লৈ হয়তো আৰু দুটা দিন আমি এই ধৰণৰ মানে দেখা পাম আচ্ছা শেষ হ'লে ক'বলৈ ক'ম আচ্ছা এই মনোনয়ন প্ৰাৰ্থিত্বপৰা সেয়া লৈ পেলাই এইবিলাক আপুনি নিজৰ দলৰ কথা কওক কওক আপুনি কওক একেবাৰে একদম সময় একেবাৰে তেনেকুৱাতো বিজেপিৰ আজি এটা দুটাই শব্দ এটা দুটা দুটা হয় ঠিক আছে কংগ্ৰেছে এটা দুটা হয় নিজৰ স্বাৰ্থত ব্যাখ্যাত জন্মিছে কাৰণে সৰু দুই এটা ঘটনা হ'ব পাৰে কিন্তু আমি কেডাৰবেজ দল আমি এক আদৰ্শত থকা দল আমি সকলোকে সন্মিলন সন্মিলিত সময় বুজাই আলোচনা কৰি দেখিব দুই এদিন সময়ত দেখিব আমাৰ সকলো লোকেই ভাৰতীয় জনতা পাৰ্টীৰ হৈ কাম কৰি অসমত এখন নতুন পুনৰ চৰকাৰ আমাৰ গঠন কৰিবলৈ কওক চাওক আমি জাতীয় পৰিষদ কৰিছোঁ আমি নতুন নতুন ধৰণৰ এটা ৰাজনীতি দেশত আমি নানিবৰ কাৰণে আমি আৰু অনাগত দিনত অসমত এখন বিজেপিক উৎখাত কৰি এখন খিলঞ্জীয়া চৰকাৰ গঠন কৰিবৰ কাৰণে অসম জাতীয় পৰিষদ আগবঢ়াম সেই আদৰ্শ আপোনাক দৃঢ় বিশ্বাসী যে আপোনালোকৰ সেই আদৰ্শ জয় হ'ব নহয় নিশ্চয়কৈ জয় হ'ব মই ভাবিছোঁ যে কিছু পৰিমাণে হয়তো তেওঁলোকৰ মানে নিজৰ দলৰ মাজত সমস্যাটো সমাধান হ'লেও যিটো মিত্ৰতাকেন্দ্ৰিক যিটো মানে ভোট ট্ৰেঞ্চফাৰ মানে এটা দলৰ পৰা আনটো দললৈ ভোট ট্ৰেঞ্চফাৰ হোৱাৰ ক্ষেত্ৰত কিছু কিছু জটিলতা হয়তো হ'ব পাৰে কিন্তু এটা সময়ত গৈ মই মোৰ ধাৰণা এইটো চিম্বলৰ বিষয়টো যেতিয়া আহিব আৰু মোৰ ধাৰণা এই ছিম্বলৰ মানে তাক প্ৰায়ৰিটি দি তেতিয়া হয়তো তেনেকৈ সেই কৌশল এটা ল'ব নিৰ্বাচনী প্ৰচাৰৰ ক্ষেত্ৰত

আদৰ্শৰ মানে য'ত আমি এটা দেখিছোৱেই মানে ট্ৰেইলৰবিলাক আমি দেখিছোঁ গতিকে এইটো কি হয় দেখা কাৰণ এনেকুৱা এটা আদৰ্শ হৈছে যে এটা দলত মানে নহয় নহয় এটা দলত থাকি আকৌ হঠাৎ আঢ়া দলত আজিৰ ভিতৰতে জইন কৰা আমি দেখিলোঁ আৰু সেইবোৰ পাছৰ কথা হৈছে যে পৰৱৰ্তী সময়ত তেওঁলোকে দলবিলাকৰ ক্ষেত্ৰত যিবিলাক মানে এই টিকটকেন্দ্ৰিক বা মনোনয়নকেন্দ্ৰিক যিটো সমস্যা আহিছে সেইটো ক্ষেত্ৰত হয়তো চিম্বল লৈ তেওঁলোকে এইটো আঁতৰাবৰ কাৰণে চেষ্টা কৰিব যে নহয় আমাৰ যোনেই নুঠক এইটো চিম্বলত তোমালোকে ভোটটো দিবা আৰু মই মই ভাবিছোঁ যে বিজেপি দলৰ সেইটো এটা হয়তো প্ৰধান ষ্ট্ৰেটেজি যে তেওঁলোকে আল্টিমেটলি তেওঁলোকৰ কৰ্মকৰ্তাসকলৰ যিসকল বিক্ষুব্ধও হৈছে তেওঁলোকক আল্টিমেটলি চিম্বলৰ জৰিয়তে হয়তো মানে দলৰ মানে আনিব পাৰিবাৰ চেষ্টা কৰাও নাই সেইটো চাবলৈ কাৰণ সেইটোতো গৈছে ইতিমধ্যে গৈছে কাৰণ যেতিয়া আমি আমি যিটো টাৰ্ণ কৰ্ড বুলি কওঁ মানে দল বা গৰা দল বাগাৰটো এতিয়া এটা আদৰ্শ হৈ গৈছে এটা গতিকে সেইটোত আৰু দলৰ আদৰ্শ নীতি সেইবিলাকতো আৰু নাথাকেগৈ নহয় গতিকে আমি সেই সেইটো আমি দেখা পাম যে যিটো আলোচনাত আমি গম পালোঁ কংগ্ৰেছ দলেও কৈছে যে তেওঁলোকৰ আদৰ্শ জয় হ'ব যদিও বিসম্বাদৰ পতাকা বহুতে মুকলিভাৱে জোকাৰিছে বিজেপি দলেও কৈছে না এইবিলাক চব ফাৰ্ম কাটিব আমাৰ দল আদৰ্শৰে জয় হ'ব অমিতাভ বৈঠকে কৈছে তেওঁলোকে নতুন আদৰ্শ দেখুৱাব কাৰণ তেওঁলোক নতুন দল প্ৰথমবাৰৰ বাবে নিৰ্বাচন খেলিছে আৰু আদৰ্শৰ আগৰ আদৰ্শ আঞ্চলিকতাবাদৰ নামত যি মানে তেওঁলোকৰ মতে প্ৰদূষিত আদৰ্শ দেখুৱাইছিলে সেইবিলাক প্ৰদূষণ বাদ দিয়া আদৰ্শ নিকা আদৰ্শ দেখুৱাব নিকা প্ৰশাসন দিব যদি ক্ষমতালৈ আহে আৰু বাকী সুশান্ত তালৈদৰে কৈছে যে তেনে আদৰ্শৰ জয়ৰ পূৰ্বাভাস আমি দেখা নাই আৰু যিসকল দল সলোৱা দল বাগৰা লুটি বাগৰ মৰা তেওঁলোকৰ মানে এইকেইদিন এই তেওঁলোকৰ আচৰণে এনেকুৱা ইংগিত নিদিয়ে যে মনোনয়ন বা প্ৰাৰ্থিত্ব প্ৰকাশৰ ক্ষেত্ৰত সদায় আদৰ্শৰে জ্বৰ হৈছে কাৰণ নিশাৰ ভিতৰতে এইটো আদৰ্শ বাদ দি টিকেটৰ লগত জড়িত টিকেট নাপাই পেলাই ইটো আদৰ্শ বেয়া সেই যে নতুন যিটো উপলব্ধি পিছত আকৌ বেলেগ দলৰ আদৰ্শ পায় সেই দলৰ আদৰ্শত টিকেট পাই পেলাই গতিকে আদৰ্শ আৰু টিকেট নিৰ্বাচনৰ সময়ত দেই আমি অন্য কথা কোৱা নাই নিৰ্বাচনৰ সময়ত দেখা গৈছে যে আদৰ্শ আৰু টিকেটৰ মাজত যিটো সম্পৰ্ক সেইটোৰ কিবা সেই সম্পৰ্কটো যেন গাঢ়াহে হৈছে ঠাই বিশেষে দল বিশেষে আৰু সেইটো ছিঙি যাওক আমি তেনে আশাৰে আজি আলোচনা সামৰিছোঁ আমি প্ৰত্যেকগৰাকী পেনেলিষ্টক ধন্যবাদ দিছোঁ আলোচনাত যোগ দিয়াৰ বাবে